ধুব লাগিব কাপোৰ ধোৱাটো বাদে নদী পাৰ এলেকাৰ পেলেকাৰ লগত গা ঘেলাই থাকে তই আমি তোক কাৰণে উচিত শিক্ষা দিম তোক মই কি কৈছিলো কাপোৰ গা ধুব লাগিব বাপৰক চিনি পোৱা নাই একে খেৰাই ঘৰ পাবিগে কি নকলে মাৰৰ কৈ থাকে আগতে মোক কথাটো শুনকচোন তোৰ কথাটো মই কি শুনিব লাগে তাৰমানে তই বাপৰক অকৰা পাইছ তোক আজি কি কওঁ তই চা কি কয় বাপেৰা মোটা গোটা দিব ঠেঙৰ পৰা ঠেং তুলি খুৱাব তুৰন্ত হ'ব যা তোমাৰ আগত ক'ব লাগিব মোৰ দুখ কি এই বুঢ়ী বয়সত কিলিঙা ডেকাৰ লগত যে এই এলেকাৰ পেলেকৰ লগত যে লিলিমাই কৰ তাৰপৰা কৈছা কি দুখ কি তুৰন্ত হ'ব যা ক্ষমা কৰিবলৈ তোৰ লিখা তিউতা ৰজা ৰামচন্দ্ৰ পাইছ তুৰন্ত হ'ব বাহিৰ ইমান অপমান শুনাৰ পাছত এইখন ঘৰত আৰু মই এখন দেখো থাকিব নোৱাৰো মই গেৰিব পাৰিম এইটো খাটাং কিন্তু মোৰ অন্তঃসুখা ল'ৰা ছোৱালী কি গতি হ'ব বগিলি মেও ভাগিনী কি চাই আছ মোৰ ল'ৰা ছোৱালী কোবাক চাবি মই আহিলো মোক কাকা ঘূৰাই আনিবলৈ নাযাব মই আহিলো কি কৰি তই মই তোক ঘূৰাই আনিবলৈ যাওঁ এবাৰ হেৰন্তে তিউতা গ্ৰহণ কৰিবলৈ এই ৰজাৰ ৰামচন্দ্ৰ পাইছ এইটো দেখোন সঁচাকে গ'লগে ঐ শুনচোন কথাটো বৰ বেয়া হ'ল নেকি
যাওঁ নদীতে কাপোৰকেইটা ধুই আনো